নমস্কাৰ ডিটেইল চেনেলকে স্বাগতম জনাই এতিয়া আজিৰ প্ৰথমটো খবৰৰ মাজলৈ। বছৰৰ শেষ ক্ষণতে অসমবাসীলৈ আহি পৰিছে এক অতিকৈ ভাল খবৰ। অসমীয়া জাতিৰ স্বাভিমান গামোচাই লাভ কৰিলে আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি। জি আই টেক লাভ কৰিলে অসমীয়াৰ স্বাভিমান গামোচাই। এতিয়া জনাব লৈছো শিৱসাগৰৰ এগৰাকী যুৱকৰ ব্যতিক্ৰমী উদ্ভাৱনৰ কথা। শিৱসাগৰৰ অভিজিত দুৱাৰাৰ এই ব্যতিক্ৰমী উদ্ভাৱনৰ কথা গম পালে গৌৰৱান্বিত হ'ব আপুনিও। নিৰাপত্তাৰ দিশত আশাৰ বতৰা যুৱ উদ্ভাৱকৰ অভিজিত দুৱাৰাই উদ্ভাৱন কৰি উলিয়ালে মানৱবিহীন ভ্ৰাম্যমান ট্ৰেফিক ছিগনেল। তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাত উত্তীৰ্ণ হোৱা পৰীক্ষাৰ্থীসকলৰ বাবে এই মুহূৰ্তত লৈ আছো এক গুৰুত্বপূৰ্ণ খবৰ। ঘোষণা হ'ল স্কিল টেষ্টৰ দিন। অহা 21ৰ পৰা 29 ডিচেম্বৰলৈ অনুষ্ঠিত হ'ব স্কিল টেষ্ট। সেৱাৰ ৱেবছাইটত উপলব্ধ হ'ব এডমিট কাৰ্ডসমূহ। ইফালে এতিয়াৰে পৰা সলনি হ'বলৈ গৈ আছে অৰুণোদয় আঁচনিৰ কেতবোৰ নিয়ম। 10,54,000 নতুন হিতাধিকাৰীয়ে লাভ কৰিব অৰুণোদয় আঁচনি। 35 লাখলৈ অৰুণোদয় হিতাধিকাৰী বৃদ্ধি কৰাৰ লক্ষ্য এইবাৰ চৰকাৰৰ। তদুপৰি এইবাৰ পুৰুষেও লাভ কৰিব অৰুণোদয় ধন। দুচকীয়া বাহন থকাসকলেও পাব অৰুণোদয় ধন। ভাড়াত চলোৱা ট্ৰেক্টৰ যদি থাকে তেন্তে আপুনিও লাভ কৰিব পাৰিব অৰুণোদয় আঁচনি। ফ্ৰিজ এচি থকাসকলেও পাব এইবাৰ অৰুণোদয়ৰ সুবিধা। পকী ঘৰ নথকা সকলেও এইবাৰ ল'ব পাৰিব অৰুণোদয় আঁচনিৰ সুবিধাসমূহ। ইফালে শিক্ষা সংসদে ঘোষণা কৰিলে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ সময়সূচী। 2023 বৰ্ষৰ 20 ফেব্ৰুৱাৰীৰ পৰা 20 মাৰ্চলৈ অনুষ্ঠিত হ'ব উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা। পৃথক ৰাজ্য গঠনৰ দাবীত নিশা উত্তাল প্ৰতিবাদ আক্ৰাচুৰ। পুনৰ পৃথক কমতাপুৰ ৰাজ্য গঠনৰ দাবীত তামাৰ হাতত আক্ৰাচুৰ বিশাল জোৰ সমদল। চাওঁ হওক তাৰে কিছু দৃশ্যাংশ। আজিলৈ বাতৰি ইমানেই। নমস্কাৰ।